নমস্কাৰ, আপোনালোকৰ চেনেল ডেইলী টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, ডেইলী টিপছ চেনেলটিৰ যোগেদি মই আপোনালোকক খুব কম খৰচতে, ঘৰুৱা উপায়েৰে, অতি সহজতে কেনেকৈ আপুনি আপোনাৰ স্বাস্থ্য ভালে ৰাখিব পাৰিব আৰু আপোনাৰ সৌন্দৰ্যতা ধৰি ৰাখিব পাৰিব তাৰে কিছুমান সুন্দৰ টিপছ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ আহোঁ। বন্ধু বান্ধৱীসকল, যদি আপোনালোকৰ প্ৰয়োজন বুলি ভাবে আৰু চেনেলটি ভাল লাগে, তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা বেল আইকন টিপি থ'ব মই দিয়া ভিডিঅ' আপলোড কৰাৰ লগে লগে, যাতে আপুনি সৰ্বপ্ৰথমে চায়। বন্ধু বান্ধৱীসকল, এতিয়া আহক আমি ভিডিঅ'টিৰ মাজলৈ যাওঁ। ভিডিঅ'টি মনোযোগেৰে আৰু সম্পূৰ্ণকৈ চাব। কাটি কাটি চালে কি হ'ব, আপুনি সম্পূৰ্ণকৈ যিখিনি কথা কোৱা হৈছে সেইখিনি আপুনি বুজি নাপাব আৰু ভিডিঅ'টি চোৱাৰ কোনো লাভ নহ'ব। গতিকে ভিডিঅ'টি সম্পূৰ্ণকৈ আৰু মনোযোগেৰে চাওক। আজি মই আপোনালোকক এনেকুৱা এটা টিপছ শ্বেয়াৰ কৰিবলৈ আহিছোঁ যিটো গৰমৰ দিনত আপোনাৰ মুখত ওলোৱা ঘাম আৰু তেলেতীয়া ভাৱৰ পৰা কেনেকৈ ৰক্ষা কৰিব পাৰিব তাৰে ওপৰত। ইয়াৰ বাবে আমাক লাগিব দুচামুচ ডাঙৰ চামুচেৰে মুলতানি মাটি আৰু এচামুচ মৌজোল। ইতিমধ্যে মই এয়া দেখিছে, এচামুচ মৌজোল আৰু মুলতানি মাটি এই বাতিটো ল'লোঁ। আপুনিও এনেকৈ এটা চাফা বাতিত এনেদৰে মুলতানি মাটি আৰু মৌজোল ল'ব আৰু তাত কি কৰিব, এচামুচৰ জোখাৰে আপুনি নেমু ৰস দিব। এচামুচ নেমু ৰস ইয়াত মিলাই দিব। দি এটা বিলাহী ল'ব। এটা বিলাহী আপুনি পিহনাৰ সহায়তেই হওক বা মিক্সি গ্ৰাইণ্ডাৰৰ সহায়তেই হওক পিহি আপুনি কমচে কম 4 চামুচমানৰ জোখাৰে ৰস উলিয়াই ল'ব। ফ্ৰেণ্ড, আপোনালোকক প্ৰতিটো প্ৰায় মোৰ ভিডিঅ'তে আপুনি বিলাহী পাবই মোৰ ফেচিয়েল পেকত। বিলাহী আমাৰ স্কিন বগা আৰু উজ্জ্বল কৰাত সহায় কৰে, লগতে বিলাহীয়ে আমাৰ স্কিনৰ অইল, যিখিনি অতিৰিক্ত অইল, সেয়াও নাইকিয়া কৰাত সহায় কৰে। এখন চেকনিৰ সহায়ত আপুনি চেকি চেকি বিলাহীৰ ৰসখিনি উলিয়াই ল'ব। মই যেনেকৈ এই ভিডিঅ'টিত দেখাইছোঁ ঠিক তেনেকৈ আপুনি উলিয়াই ল'ব। তাৰপাছত কি কৰিব, যিমানখিনি পৰিমাণৰ বিলাহী 4-5 চামুচমান আপুনি বিলাহী ৰস ইয়াত দি সুন্দৰকৈ পেষ্টটো মিলাব আৰু দিব কি 2 চামুচ গোলাপজল। 2 চামুচ গোলাপজলৰ গোলাপজল মিলাই সুন্দৰকৈ পেষ্টটো মিহলাই ল'ব। সুন্দৰকৈ মিলাব, মই যেনেকৈ দেখাইছোঁ ঠিক তেনেকৈ মিলাই ল'ব, কাৰণ গুটি গুটি থাকিবলৈ নিদিব। গুটি গুটি থাকিলে পেষ্টটো ভাল নহ'ব, গতিকে যিমান পাৰে সিমান সুন্দৰকৈ পেষ্টটো মিলাবলৈ চেষ্টা কৰিব। সুন্দৰকৈ মিলাব যাতে গুটি নাথাকে। এতিয়া আহক আপুনি কেনেকৈ এপ্লাই কৰিব তাৰ বিষয়ে জনাওঁ। বন্ধু বান্ধৱীসকল, আপুনি ব্ৰাছৰ সহায়তে হওক বা আপোনাৰ আঙুলিৰ সহায়তে হওক সম পৰিমাণে আপোনাৰ মুখত লগাব। ঠিক মই লগোৱাৰ দৰে মই ব্ৰাছৰ সহায়ত লগাইছোঁ, আপোনাৰ হাতেৰেও লগাব পাৰে। ব্ৰাছ আছে যদি আপুনি ব্ৰাছৰ সহায়তো লগাব পাৰিব। পাছত আপুনি সম্পূৰ্ণ 15 মিনিটমানৰ কাৰণে শুকাবলৈ দিব। দেখিছে কপালত মোৰ সুন্দৰকৈ শুকাইছে, ঠিক তেনেকৈ আপুনি এই যেনেকৈ শুকালে মোৰ তেনেকৈ আপুনি শুকাবলৈ দিব। তাৰপিছত পৰিষ্কাৰ পানীৰে আপোনাৰ মুখখন ধুই পেলাব। ভিডিঅ'টো মনোযোগেৰে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। যদি আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে প্লিজ লাইক কৰিব আৰু যদি আপুনি এই পেক ইউজ কৰি আপুনি উপকৃত হৈছোঁ বুলি ভাবে তেনেহ'লে প্লিজ আপোনাৰ বন্ধু বান্ধৱী আৰু পৰিয়ালবৰ্গৰ লগত ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিব মই যাতে আগলৈ দি থকা এনেকুৱা ভিডিঅ'বোৰ আপুনি মিছ নকৰে। কাষতে থকা বেল আইকন টিপিব মই ভিডিঅ' আপলোড কৰাৰ লগে লগে যাতে আপুনি ন'টিফিকেশ্যন পায় আৰু সৰ্বপ্ৰথমে আপুনি ইয়াক চাবলৈ পায়। এনেকুৱা আমাৰ জীৱনত প্ৰয়োজনীয় ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি থকাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।